নমস্কাৰ বন্ধুসকল, বাৰে বাৰে পৰীক্ষাত আহি থকা কিছু গুৰুত্বপূৰ্ণ MCQ কোৱেশ্চন এনসাৰ আলোচনা কৰিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ প্ৰথমটো কোৱেশ্চন আছিল, হু প্ৰপ'জ দ্য প্ৰিমেবল বিফৰ দ্য ড্ৰাফটিং কমিটি? খচৰা কমিটিৰ আগত কোনে প্ৰস্তাৱ দাখিল কৰিছিল? ইয়াত চাৰিটা অপশ্যন দি আছে। এ নম্বৰ অপশ্যনটো হ'ল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, বি নম্বৰ অপশ্যনটো হ'ল ডক্টৰ বি.আৰ. আম্বেদকাৰ, চি নম্বৰ অপশ্যনটো হ'ল জৱাহৰলাল নেহৰু আৰু ডি নম্বৰ অপশ্যনটো হ'ল বি.জি. তিলক। ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, জৱাহৰলাল নেহৰু। খচৰা কমিটিৰ আগত জৱাহৰলাল নেহৰুৱে প্ৰস্তাৱ দাখিল কৰিছিল। পৰৱৰ্তী কুৱেশ্যনটো হ'ল, বাই হুইচ এমেণ্ডমেণ্ট উইয়াৰ দ্য ৱাৰ্ড ছ'চিয়েলি ছেকুলাৰ এণ্ড দ্য ইউনিটি এণ্ড ইণ্টিগ্ৰিটি অৱ দ্য নেশ্যন এডেড টু দ্য কনষ্টিটিউশ্যন? কোনটো সংশোধনীৰ দ্বাৰা সমাজবাদী ধৰ্ম নিৰপেক্ষ আৰু ৰাষ্ট্ৰৰ একতা আৰু অখণ্ডতা শব্দকেইটা সংবিধানত সংযোগ কৰা হয়? ইয়াত চাৰিটা অপশ্যন দি আছে। এ নম্বৰ অপশ্যনটো হ'ল 42nd 42তম, বি নম্বৰ অপশ্যনটো হ'ল 52nd 52তম, চি নম্বৰ অপশ্যনটো হ'ল 44th 44তম আৰু ডি নম্বৰ অপশ্যনটো হ'ল নান অফ দিছ, ওপৰৰ এটাও নহয়। ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, 42nd 42তম। 42তম সংশোধনীৰ দ্বাৰা সমাজবাদী ধৰ্ম নিৰপেক্ষ আৰু ৰাষ্ট্ৰ একতা আৰু অখণ্ডতা শব্দকেইটা সংবিধানত সংযোগ কৰা হয়। পৰৱৰ্তী কুৱেশ্যনটো হ'ল, ইন হুইচ কেছ ডিড দ্য সুপ্ৰিম কোৰ্ট গিভ এ ৰুলিং ডেট দ্য প্ৰিএম্বল ৱাজ নট এ পাৰ্ট অৱ দ্য কনষ্টিটিউশ্যন? কোনটো গোচৰত প্ৰস্তাৱনাৰ সংবিধানৰ অংশ নহয় বুলি উচ্চতম ন্যায়ালয়ে ৰায় দিয়ে? ইয়াত চাৰিটা অপশ্যন দি আছে। এ নম্বৰ অপশ্যনটো হ'ল গোলকনাথ কেছ, গোলকনাথ গোচৰ, বি নম্বৰ অপশ্যনটো হ'ল বেৰুবাৰী কেছ, বেৰুবাৰী গোচৰ, চি নম্বৰ অপশ্যনটো হ'ল কেশৱানন্দ ভাৰতী কেছ, কেশৱানন্দ ভাৰতী গোচৰ আৰু ডি নম্বৰ অপশ্যনটো হ'ল অল অফ দ্য এবভ, ওপৰৰ আটাইকেইটা গোচৰ। ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, কেশৱানন্দ ভাৰতী কেছ, কেশৱানন্দ ভাৰতী গোচৰ। কেশৱানন্দ ভাৰতী গোচৰত প্ৰস্তাৱনাৰ সংবিধানৰ অংশ নহয় বুলি উচ্চতম ন্যায়ালয়ে ৰায় দিয়ে। পৰৱৰ্তী কুৱেশ্যনটো হ'ল, দ্য চিফ চ'ৰ্চ অফ পলিটিকেল পাৱাৰ ইন ইণ্ডিয়া ইজ ডেছ? ভাৰতত ৰাজনৈতিক ক্ষমতাৰ মুখ্য উৎস হৈছে ডেছ। ইয়াত খালী ঠাই পূৰণ কৰিব দিছে। এ নম্বৰ অপশ্যনটো হ'ল দ্য পিপুল, জনসাধাৰণ, বি নম্বৰ অপশ্যনটো হ'ল দ্য পাৰ্লিয়ামেণ্ট এণ্ড ষ্টেট লেজিছলেটাৰ্ছ, সংসদ আৰু ৰাজ্যিক বিধানসভা, চি নম্বৰ অপশ্যনটো হ'ল দ্য কনষ্টিটিউশ্যন, সংবিধান আৰু ডি নম্বৰ অপশ্যনটো হ'ল দ্য পাৰ্লিয়ামেণ্ট, সংসদ। ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, দ্য পিপুল, জনসাধাৰণ। ভাৰতত ৰাজনৈতিক ক্ষমতাৰ মুখ্য উৎস হৈছে জনসাধাৰণ। পৰৱৰ্তী কুৱেশ্যনটো হ'ল, দ্য পাৱাৰ টু ফৰ্ম নিউ ষ্টেটছ অৰ চেঞ্জ দ্য বাউণ্ডেৰিজ অৱ এক্সিষ্টিং ষ্টেটছ ৰেষ্টছ উইথ ডেছ? এখন নতুন ৰাজ্য গঠন কৰা অথবা ৰাজ্যৰ সীমা পৰিৱৰ্তন কৰাৰ ক্ষমতা ডেছৰ ওপৰত ন্যস্ত থাকে। ইয়াত চাৰিটা অপশ্যন দি আছে। এ নম্বৰ অপশ্যনটো হ'ল দ্য প্ৰেছিডেণ্ট, ৰাষ্ট্ৰপতি, বি নম্বৰ অপশ্যনটো হ'ল দ্য ইলেকশ্যন কমিশ্যন, নিৰ্বাচনী আয়োগ, চি নম্বৰ অপশ্যনটো হ'ল দ্য পাৰ্লিয়ামেণ্ট, সংসদ আৰু ডি নম্বৰ অপশ্যনটো হ'ল নান অফ দ্য এবভ, ওপৰৰ এটাও নহয়। ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, দ্য পাৰ্লিয়ামেণ্ট, সংসদ। এখন নতুন ৰাজ্য গঠন কৰা অথবা ৰাজ্যৰ সীমা পৰিৱৰ্তন কৰাৰ ক্ষমতা সংসদৰ হাতত ন্যস্ত থাকে। পৰৱৰ্তী কুৱেশ্যনটো হ'ল, দ্য ষ্টেটছ উইয়াৰ ৰিঅৰ্গেনাইজড অন লিংগুইষ্টিক বেচিছ ইন ডেছ? ৰাজ্যসমূহত ভাষাৰ ভিত্তিত ডেছ চনত পুনৰ গঠন কৰা হয়। ইয়াত চাৰিটা অপশ্যন দি আছে। এ নম্বৰ অপশ্যনটো হ'ল 1951 1951 চন, বি নম্বৰ অপশ্যনটো হ'ল 1947 1947 চন, চি নম্বৰ অপশ্যনটো হ'ল 1956 1956 চন আৰু ডি নম্বৰ অপশ্যনটো হ'ল 1966। ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, 1956 1556 চন।
ৰাজ্যসমূহ ভাষাৰ ভিত্তিত 1556 চনত পুনৰ গঠন কৰা হয়। পৰৱৰ্তী কুৱেশ্যনটো হ'ল ডেছ ইনজয়েজ দ্য ডিষ্টিংশ্যন অফ বিং দ্য ফাৰ্ষ্ট লিংগুইষ্টিক ষ্টেট অফ ইণ্ডিয়া। ডেছ ভাৰতত প্ৰথম ভাষাভিত্তিক ৰাজ্য হোৱাৰ সন্মান লাভ কৰে। ইয়াত চাৰিটা অপশ্যন দি আছে। এ নম্বৰ অপশ্যনটো হ'ল তামিলনাডু, বি নম্বৰ অপশ্যনটো হ'ল অন্ধ্ৰপ্ৰদেশ, চি নম্বৰ অপশ্যনটো হ'ল পাঞ্জাৱ আৰু ডি নম্বৰ অপশ্যনটো হ'ল পশ্চিমবংগ। ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, অন্ধ্ৰপ্ৰদেশ। অন্ধ্ৰপ্ৰদেশে ভাৰতত প্ৰথম ভাষাভিত্তিক ৰাজ্য হোৱাৰ সন্মান লাভ কৰে। পৰৱৰ্তী কুৱেশ্যনটো হ'ল ইনটু হাউ মেনি ডিভিজন ৱাজ দ্য এণ্টায়াৰ কাণ্ট্ৰি ডিভাইডেড বাই দ্য ষ্টেটছ ৰিঅৰ্গেনাইজেশ্যন এক্ট 1956। 1956 চনৰ ৰাজ্য পুনৰ গঠন আইনৰ দ্বাৰা সমগ্ৰ দেশখনক কিমানটা ভাগত ভগোৱা হয়। ইয়াত চাৰিটা অপশ্যন দি আছে। এ নম্বৰ অপশ্যনটো হ'ল 17 ষ্টেটছ এণ্ড 7 ইউনিয়ন টেৰিটৰিজ, 17খন ৰাজ্য আৰু 7টা কেন্দ্ৰীয় শাসিত অঞ্চল। বি নম্বৰ অপশ্যনটো হ'ল 14 ষ্টেটছ এণ্ড 6 ইউনিয়ন টেৰিটৰিজ, 14খন ৰাজ্য আৰু 6টা কেন্দ্ৰীয় শাসিত অঞ্চল। চি নম্বৰ অপশ্যনটো হ'ল 4 কেটাগৰিজ অফ ষ্টেটছ, 4 শ্ৰেণীৰ ৰাজ্য আৰু ডি নম্বৰ অপশ্যনটো হ'ল 22 ষ্টেটছ এণ্ড 9 ইউনিয়ন টেৰিটৰিজ, 22খন ৰাজ্য আৰু 9টা কেন্দ্ৰীয় শাসিত অঞ্চল। ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, 14 ষ্টেটছ এণ্ড 6 ইউনিয়ন টেৰিটৰিজ, 14খন ৰাজ্য আৰু 6টা কেন্দ্ৰীয় শাসিত অঞ্চল। 1956 চনৰ ৰাজ্য পুনৰ গঠন আইনৰ দ্বাৰা সমগ্ৰ দেশখনক কিমানটা ভাগত ভগোৱা হৈছে। শুদ্ধ এনচাৰটো হ'ব 14টা ষ্টেট আৰু 6টা কেন্দ্ৰীয় শাসিত অঞ্চল, এইকেইটা ভাগত ভগোৱা হৈছে। পৰৱৰ্তী কুৱেশ্যনটো হ'ল হু লুকছ আফটাৰ দ্য ডে টু ডে এডমিনিষ্ট্ৰেশ্যন অফ এ ইউনিয়ন টেৰিটৰী। কেন্দ্ৰীয় শাসিত অঞ্চলৰ দৈনন্দিন প্ৰশাসন কোনে চোৱা চিতা কৰে। ইয়াত চাৰিটা অপশ্যন দি আছে। এ নম্বৰ অপশ্যনটো হ'ল এ ষ্টেট মিনিষ্টাৰ অফ হোম এফেয়াৰ্ছ, গৃহ পৰিক্ৰমাৰ ৰাজ্যিক মন্ত্ৰী। বি নম্বৰ অপশ্যনটো হ'ল দ্য ইউনিয়ন হোম মিনিষ্টাৰ, কেন্দ্ৰীয় গৃহমন্ত্ৰী। চি নম্বৰ অপশ্যনটো হ'ল দ্য প্ৰেছিডেণ্ট, ৰাষ্ট্ৰপতি আৰু ডি নম্বৰ অপশ্যনটো হ'ল দ্য লেফটেনেণ্ট গভৰ্ণৰ, লেফটেনেণ্ট গভৰ্ণৰ। ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, দ্য প্ৰেছিডেণ্ট, ৰাষ্ট্ৰপতি। কেন্দ্ৰীয় শাসিত অঞ্চলৰ দৈনন্দিন প্ৰশাসন ৰাষ্ট্ৰপতিয়ে চোৱা চিতা কৰে। পৰৱৰ্তী কুৱেশ্যনটো হ'ল হু ডিটাৰমিনছ দ্য ষ্ট্ৰাকচাৰ অফ এডমিনিষ্ট্ৰেশ্যন ইন ভেৰিয়াছ ইউনিয়ন টেৰিটৰিজ। বিভিন্ন কেন্দ্ৰীয় শাসিত ৰাজ্যসমূহৰ প্ৰশাসনৰ গাঁথনি কোনে নিৰ্ধাৰণ কৰে। ইয়াত চাৰিটা অপশ্যন দি আছে। এ নম্বৰ অপশ্যনটো হ'ল দ্য প্ৰেছিডেণ্ট, ৰাষ্ট্ৰপতিয়ে। বি নম্বৰ অপশ্যনটো হ'ল দ্য কনষ্টিটিউশ্যন, সংবিধানে। চি নম্বৰ অপশ্যনটো হ'ল দ্য পাৰ্লিয়ামেণ্ট, সংসদে আৰু ডি নম্বৰ অপশ্যনটো হ'ল নান অফ দ্য এবভ, ওপৰৰ এটাও নহয়। ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, দ্য পাৰ্লিয়ামেণ্ট, সংসদে। বিভিন্ন কেন্দ্ৰীয় শাসিত ৰাজ্যসমূহৰ প্ৰশাসনৰ গাঁথনি সংসদে নিৰ্ধাৰণ কৰে। পৰৱৰ্তী কুৱেশ্যনটো হ'ল দ্য এডমিনিষ্ট্ৰেটৰ্ছ অফ ইউনিয়ন টেৰিটৰিজ আৰ ডেজিগনেটেড এজ। কেন্দ্ৰীয় শাসিত অঞ্চলৰ প্ৰশাসকসকলক ডেছ হিচাপে নিয়োগ কৰা হয়। ইয়াত চাৰিটা অপশ্যন দি আছে। এ নম্বৰ অপশ্যনটো হ'ল দ্য কমিশনাৰ্ছ, মুখ্য আয়ুক্ত। বি নম্বৰ অপশ্যনটো হ'ল এডমিনিষ্ট্ৰেটৰ্ছ, প্ৰশাসক। চি নম্বৰ অপশ্যনটো হ'ল লিউটেনেণ্ট গভৰ্ণৰ, লেফটেনেণ্ট গভৰ্ণৰ আৰু ডি নম্বৰ অপশ্যনটো হ'ল অল দিছ, ইয়াৰ আটাইকেইটা। ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ, অল দিছ, ইয়াৰ আটাইকেইটা। পৰৱৰ্তী কুৱেশ্যনটো হ'ল ডেছ ইজ দ্য 28th ষ্টেট অফ দ্য ইউনিয়ন অফ ইণ্ডিয়া। ডেছ ভাৰত যুক্তৰাজ্যৰ 28তম ৰাজ্য। ইয়াত চাৰিটা অপশ্যন দি আছে। এ নম্বৰ অপশ্যনটো হ'ল উত্তৰাখণ্ড, উত্তৰাখণ্ড। বি নম্বৰ অপশ্যনটো হ'ল ছত্তীশগড়। চি নম্বৰ অপশ্যনটো হ'ল ঝাৰখণ্ড আৰু ডি নম্বৰ অপশ্যনটো হ'ল নান অফ দ্য এবভ, ওপৰৰ এটাও নহয়। ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, ঝাৰখণ্ড। ঝাৰখণ্ড ভাৰত যুক্তৰাজ্যৰ 28তম ৰাজ্য। পৰৱৰ্তী কুৱেশ্যনটো হ'ল ডেছ ইজ কম্পিটেণ্ট
to prescribe conditions for acquisition of citizenship দেশ নাগৰিকত্ব আহৰণৰ চৰ্তসমূহ নিৰ্ধাৰণ কৰাৰ বাবে ক্ষমতা সম্পন্ন ইয়াত চাৰিটা অপশ্যন দিয়া আছে এ নম্বৰ অপশ্যনটো হ'ল ইলেকশ্যন কমিশ্যন নিৰ্বাচন আয়োগ বি নম্বৰ অপশ্যনটো হ'ল পাৰ্লিয়ামেণ্ট সংসদ চি নম্বৰ অপশ্যনটো হ'ল ৰাষ্ট্ৰপতি প্ৰেচিডেণ্ট আৰু ডি নম্বৰ অপশ্যন চি নম্বৰ অপশ্যনটো হ'ল প্ৰেচিডেণ্ট ৰাষ্ট্ৰপতি আৰু ডি নম্বৰ অপশ্যনটো হ'ল পাৰ্লিয়ামেণ্ট এণ্ড ষ্টেট লেজিছলেটাৰ্ছ জইণ্টলি সংসদ আৰু ৰাজ্যিক বিধানসভা যুটীয়াভাৱে ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ সংসদ পাৰ্লিয়ামেণ্ট নাগৰিকত্ব আহৰণৰ চৰ্তসমূহ নিৰ্ধাৰণ কৰাৰ বাবে ক্ষমতা সম্পন্ন পৰৱৰ্তী কুৱেশ্যনটো হ'ল দ্য মিনিমাম ডিউৰেশ্যন অফ ষ্টে এছেঞ্চিয়েল বিফৰ এ পাৰ্চন কেন এপ্লাই ফৰ ইণ্ডিয়ান চিটিজেনশ্বিপ ইজ ডেছ এজন ব্যক্তিয়ে ভাৰতীয় নাগৰিকত্বৰ বাবে আবেদন কৰাৰ আগতে ন্যূনতম ডেছ বছৰ বসবাস কৰাটো অত্যাৱশ্যকীয় ইয়াত চাৰিটা অপশ্যন দিয়া আছে এ নম্বৰ অপশ্যনটো হ'ল 10 years বি নম্বৰ অপশ্যনটো হ'ল 5 years চি নম্বৰ অপশ্যনটো হ'ল 3 years আৰু ডি নম্বৰ অপশ্যনটো হ'ল 7 years ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ 5 years এজন ব্যক্তিয়ে ভাৰতীয় নাগৰিকত্বৰ বাবে আবেদন কৰাৰ আগতে ন্যূনতম 5 বছৰ বসবাস কৰাটো আৱশ্যকীয় পৰৱৰ্তী কুৱেশ্যনটো হ'ল হোৱেৰ আৰ দ্য ফাণ্ডামেণ্টেল ৰাইটছ অফ ইণ্ডিয়ান চিটিজেনছ কণ্টেইনড ভাৰতীয় নাগৰিকৰ মৌলিক অধিকাৰসমূহ ক'ত অন্তৰ্ভুক্ত কৰা হৈছে ইয়াত চাৰিটা অপশ্যন দিয়া আছে এ নম্বৰ অপশ্যনটো হ'ল পাৰ্ট 3 অফ দ্য কনষ্টিটিউশ্যন সংবিধানৰ 3য় অধ্যায় বি নম্বৰ অপশ্যনটো হ'ল দ্য 7th শিডিউল অফ দ্য কনষ্টিটিউশ্যন সংবিধানৰ 7ম অনুসূচী চি নম্বৰ অপশ্যনটো হ'ল পাৰ্ট 4 অফ দ্য কনষ্টিটিউশ্যন সংবিধানৰ 4ৰ্থ অধ্যায় আৰু ডি নম্বৰ অপশ্যনটো হ'ল নান অফ দিছ ইয়াৰ এটাও নহয় ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ পাৰ্ট 3 অফ দ্য কনষ্টিটিউশ্যন সংবিধানৰ 3য় অধ্যায় ভাৰতীয় নাগৰিকৰ মৌলিক অধিকাৰসমূহ অন্তৰ্ভুক্ত কৰা হৈছে সংবিধানৰ 3য় অধ্যায়ত পৰৱৰ্তী কুৱেশ্যনটো হ'ল ডেছ ইজ নট এ ফাণ্ডামেণ্টেল ৰাইটছ ডেছ এটা মৌলিক অধিকাৰ নহয় ইয়াত কোনটো মৌলিক অধিকাৰ নহয় এইটো কুৱেশ্যন বিচাৰিছে ইয়াত চাৰিটা অপশ্যন দিয়া আছে এ নম্বৰ অপশ্যনটো হ'ল ৰাইট টু ষ্ট্ৰাইক ধৰ্মঘটৰ অধিকাৰ বি নম্বৰ অপশ্যনটো হ'ল ৰাইট টু ইকুৱেলিটি সমতাৰ অধিকাৰ চি নম্বৰ অপশ্যনটো হ'ল ৰাইট টু ফ্ৰীডম অফ ৰিলিজন ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ আৰু ডি নম্বৰ অপশ্যনটো হ'ল ৰাইট এগেইনষ্ট এক্সপ্লটেশ্যন শোষণৰ বিৰুদ্ধে অধিকাৰ ইয়াত শুদ্ধ এনচাৰটো হৈছে অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ ৰাইট টু ষ্ট্ৰাইক ধৰ্মঘটৰ অধিকাৰ এটা মৌলিক অধিকাৰ নহয় পৰৱৰ্তী কুৱেশ্যনটো হৈছে ডেছ হেজ বিন কজ টু বি ফাণ্ডামেণ্টেল ৰাইটছ ডেছক মৌলিক অধিকাৰ হিচাপে বাদ দিয়া হৈছে ইয়াত চাৰিটাৰ ভিতৰত কোনটো অধিকাৰক মৌলিক অধিকাৰৰ পৰা বাদ দিয়া হৈছে এইটো বিচাৰিছে প্ৰথম অপশ্যনটো হ'ল ৰাইট টু ফ্ৰীডম অফ স্পীচ বক্তব্য স্বাধীনতাৰ অধিকাৰ খ নম্বৰ অপশ্যনটো হ'ল ৰাইট টু প্ৰপাৰ্টি সম্পত্তিৰ অধিকাৰ গ নম্বৰ অপশ্যনটো হ'ল ৰাইট টু কনষ্টিটিউশ্যনেল ৰিমাইণ্ডছ সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ আৰু ঘ নম্বৰ অপশ্যনটো হ'ল অল অফ দ্য এবভ ওপৰৰ আটাইখিনি ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন খ ৰাইট টু প্ৰপাৰ্টি সম্পত্তিৰ অধিকাৰক মৌলিক অধিকাৰৰ পৰা বাদ দিয়া হৈছে পৰৱৰ্তী কুৱেশ্যনটো হ'ল বাই হুইচ এমেণ্ডমেণ্ট ৱাজ দ্য ৰাইট টু প্ৰাইভেট প্ৰপাৰ্টি ড্ৰপ ফ্ৰম দ্য লিষ্ট অফ ফাণ্ডামেণ্টেল ৰাইটছ কোনটো সংশোধনীৰ দ্বাৰা ব্যক্তিগত সম্পত্তিৰ অধিকাৰক মৌলিক অধিকাৰৰ তালিকাৰ পৰা বাদ দিয়া হৈছে ইয়াত চাৰিটা অপশ্যন দি আছে ক নম্বৰ অপশ্যনটো হ'ল 52তম খ নম্বৰ অপশ্যনটো হ'ল 44তম গ নম্বৰ অপশ্যনটো হ'ল 42তম আৰু ঘ নম্বৰ অপশ্যনটো হ'ল ওপৰৰ এটাও নহয় ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন খ 44তম সংশোধনীৰ দ্বাৰা ব্যক্তিগত সম্পত্তিৰ অধিকাৰক মৌলিক অধিকাৰৰ তালিকাৰ পৰা বাদ দিয়া হৈছে পৰৱৰ্তী কুৱেশ্যনটো হ'ল হোৱাট ডাজ
ৰাইট টু ইকুৱেলিটি মিন সমতাৰ অধিকাৰে কি বুজায় ইয়াত চাৰিটা অপশ্যন দিয়া আছে ক নম্বৰ অপশ্যনটো হ'ল ইট প্ৰিমাইডছ দ্য ষ্টেট টু মেক ডিছক্ৰিমিনেশ্যন অন দ্য গ্ৰাউণ্ড অফ ৰেচিডেণ্ট ই ৰাজ্যক বাসস্থানৰ ভিত্তিত বৈষম্য পোষণ কৰাৰ অনুমতি দিয়ে খ নম্বৰ অপশ্যনটো হ'ল ইট প্ৰিমাইডছ দ্য ষ্টেট টু নেশ্যনেলাইজ অল মিনছ দ্য প্ৰডাকশ্যন এণ্ড ডিষ্ট্ৰিবিউশ্যন ৰাজ্যক উৎপাদন আৰু বিতৰণৰ আটাইবোৰ আহিলা ৰাষ্ট্ৰীয়কৰণ কৰাৰ অনুমতি দিয়ে গ নম্বৰ অপশ্যনটো হ'ল ইট প্ৰিমাইডছ দ্য ষ্টেট টু মেক স্পেচিয়েল প্ৰভিজনছ ফৰ উইমেন চিলড্ৰেন এণ্ড বেকৱাৰ্ড ক্লাছেছ মহিলা শিশু আৰু পিছপৰা শ্ৰেণীৰ বাবে বিশেষ ব্যৱস্থা কৰাত অনুমতি প্ৰদান কৰে আৰু ঘ নম্বৰ অপশ্যনটো হ'ল ইট প্ৰিভেণ্টছ দ্য ষ্টেট ফ্ৰম মেকিং স্পেচিয়েল প্ৰভিজন ফৰ উইমেন চিলড্ৰেন এণ্ড বেকৱাৰ্ড ক্লাছেছ ই ৰাজ্যক মহিলা শিশু আৰু পিছপৰা জাতিৰ বাবে বিশেষ ব্যৱস্থা কৰাত বাধা দিয়ে ইয়াত শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ ইট প্ৰিমাইডছ দ্য ষ্টেট টু মেক স্পেচিয়েল প্ৰভিজনছ ফৰ উইমেন চিলড্ৰেন এণ্ড বেকৱাৰ্ড ক্লাছেছ মহিলা শিশু আৰু পিছপৰা শ্ৰেণীৰ বাবে বিশেষ ব্যৱস্থা কৰাত অনুমতি প্ৰদান কৰে সমতাৰ অধিকাৰে কি বুজায় ইয়াত শুদ্ধ এনচাৰটো হ'ল মহিলা শিশু আৰু পিছপৰা শ্ৰেণীৰ বাবে বিশেষ ব্যৱস্থা কৰাত অনুমতি প্ৰদান কৰে পৰৱৰ্তী কুৱেশ্যনটো আপোনালোকলৈ আগবঢ়ালোঁ কুৱেশ্যনটো হ'ল উইথ হোম ডাজ দ্য পাৱাৰ টু ইম্প'জ ৰিজনেবল ৰেষ্ট্ৰিকশ্যনছ অন দ্য ফাণ্ডামেণ্টেল ৰাইটছ অফ ইণ্ডিয়ান চিটিজেনছ ৰেষ্ট ভাৰতীয় নাগৰিকৰ মৌলিক অধিকাৰ উপভোগত ন্যায় প্ৰতিবন্ধক বলবৎ কৰাৰ ক্ষমতা কাৰ হাতত ন্যস্ত থাকে এইটো কুৱেশ্যন আপোনালোকলৈ আগবঢ়ালোঁ এইটো কুৱেশ্যন এনচাৰ আপোনালোকে কমেণ্ট বক্সত দি দিব থেংক ইউ আজিলৈকে এইখিনিয়ে ভিডিঅ'টো চাই যদি ভাল লাগিল তেনেহ'লে ভিডিঅ'টো লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব